নমস্কাৰ বন্ধুসকল পুনৰ এটা নতুন ভিডিঅ হৈতে মই বম্বৈছে আপোনালোকক স্বাগতম জনাইছো আৰু আপোনালোকে চাই আছে Jruptech আজি এই ভিডিঅটোত মই আপোনালোকক Apdcl বিষয়ে আৰু কিছু কথা অৱগত কৰাবলৈ আহিছো তো फ्रेंड्स মই যেটো যোৱা ভিডিঅ আছিল তাত আপোনালোকক মই Apdcl লগত হোৱা লাইভ কথা বতৰাখিনি শুনাইছিলো আৰু যেইসকলে এতিয়ালৈকে সেই ভিডিঅটো চোৱা নাই আই বাটনত আৰু ডেসক্ৰিপচনত সেই ভিডিঅটোৰ লিংক দিয়া আছে আপোনালোকে গৈ সেই ভিডিঅটো চাই ল'ব পাৰে তো फ्रेंड्स আজি মই কথা পাতিম Apdcl যেটো GST প্ৰসেস দিছে সেই প্ৰসেসটোৰ বিষয়ে একচুয়ালি মই Apdcl লগত তাৰ বিষয়ে কথা পাতিছিলো আৰু তেখেতসকলে মোক কৈছিল কি Apdcl আপোনালোকে এপ্লাই কৰাৰ সময়ত আনৰ GST ফাইল এটা অৰ্থাৎ আপোনালোকৰ যদি ওচৰত কোনোবা দোকানৰ GST ফাইল বনোৱা আছে সেই ক্ষেত্ৰত আপোনালোকে সেই GST ফাইলটোৰে এপ্লাই কৰিব পাৰিব কিন্তু সেইখিনিত যথেষ্টখিনি অসুবিধাও আছে মই যোৱা ভিডিঅটো অকমান কৈছিলো আজি আপোনালোকক অকমান বিতংকৈ কম বুলি ভাবিছো তো फ्रेंड्स চাওক এতিয়া মই আনৰ GST ফাইল এটা আমি এপ্লাই কৰি দিছো বাৰু কিন্তু এপ্লাই কৰিম কাৰ নামত তেখেতৰ নামতে কৰিব লাগিব যেহেতু GST ফাইলটো তেখেতৰ নামত আছে তো फ्रेंड्स এনেকুৱা ক্ষেত্ৰত আমাৰ যথেষ্ট অসুবিধাৰ সন্মুখীন আমি হ'ব লাগিব কাৰণ তেখেতৰ নামত এপ্লাই কৰাৰ লগে লগে যেটো 3% বেনিফিট আহিব তেখেতৰ নামত আহিব যেটো আইডি পাসওয়ার্ড থাকিব তেখেতৰ নামত থাকিব গতিকে তেখেতে আমাক কিমান পাৰ্সেন্ট দিব বা তেখেতে কি ৰাখিব হেতুৰ ওপৰতো আমি ভাবিব লাগিব তো फ्रेंड्स এতিয়া গৈছো এই যেটো GST প্ৰসেস Apdcl লগাইছে মই এই ভিডিওটোৰ জৰিয়তে Apdcl আমাৰ চৰকাৰ তথা মই বিদ্যুৎ বিভাগৰ আমাৰ মন্ত্ৰীক অনুৰোধ জনাব বিচাৰিম এইটো আপোনালোকে যেটো GST প্ৰসেস ৰাখিছে Apdcl এপ্লাই কৰাৰ বাবে সেই প্ৰসেসটো কিবা এটা ব্যৱস্থা লওক পিছ হয়তো হেতু একেবাৰে নাইকিয়া কৰি দিওক নহলে কিবা এটা ব্যৱস্থা কৰক যাতে আমাৰ সকলো নিবনুৱা যুৱক যুৱতী এপ্লাই কৰিব পাৰে কাৰণ সব এতিয়া আপোনালোকে এই স্কিমটো উলিয়াই দিছে ঠিকে আছে বা আপোনালোকে এই যেটো সুবিধা আছে লৰা ছোৱালী সকলৰ বাবে এটো উলিয়াই দিছে ঠিকে আছে কিন্তু তাত এপ্লাই কিমানে কৰিব পাৰিছে হেতুহে মেইন কথা সব কোনোবা এটা পোষ্ট উলালে তাত কমসে কম গোটেইখিনি লৰা ছোৱালী যাতে এপ্লাই কৰিব পাৰে হেতুৰ ব্যৱস্থাটো আপোনালোকে কৰিব কাৰণ এতিয়া সব এডুকেশনাল কোৱালিফিকেশন হলে ক'ব লগা একো নাই হেতু এটা বেলেগ কথা কিন্তু ইয়াত GST প্ৰসেসটো থকাৰ লগে লগে GST ফাইল এটা কোনেও ঘৰত এনে বনাই নাৰাখে আৰু আমাৰ যিখিনি নিবনুৱা যুৱক যুৱতী আছে তেখেতসকলে GST ফাইল এটা কেনেকৈ বনাব যাব এটা বনাব যাব বাৰু তাতো মোৰ কোনো আপত্তি নাই কিন্তু যিসকলে GST ফাইলটো বনাই এপ্লাই কৰিব তেখেতসকলৰ যে এই যেটো সুবিধা আছে সুবিধাখিনি পাব হেতুটো কনফার্ম নহয় কাৰণ সব GST ফাইলটোত খৰচ আছে GST ফাইলটো বনালে তাত পইচা খৰচ কৰিলে তাৰ পিছত এপ্লাই কৰি দিলে তাৰ পিছত হেতৰ কি হল ৰিজেক্ট হৈ গল বা কামটো তেখেতসকলে নাপালে তেতিয়া হলে তেখেতৰ সেই GST ফাইলৰ পইচাখিনি এনে গল আৰু যেটো মান্থলি বা মই সাজটো কথা বাৰু বাদে দিলো এটো কিন্তু GST পইচাখিনি তো এনে গল ন সেই বস্তুটো চৰকাৰে লক্ষ্য ৰাখিব লাগে একচুয়ালি আৰু GST ফাইলত বৰ্তমান সময়ত ইউটিউবত GST ফাইল কেনেকৈ বনাব পাৰে তাৰ ওপৰত বিভিন্ন চাৰ্জ হৈ আছে মই ফাইলটোত বনোৱাত কোনো আপত্তি নাই আপোনালোকে বনাই লওক কিন্তু বনাইলে হেতু কামত আহিবটো লাগিব এতিয়া তো এনে বনাই ৰাখি লাভ নাই গতিকে মই চৰকাৰক অনুৰোধ জনাম প্লিজ এই GST ফাইলটো যিখিনি আপোনালোকে আপডেট কৰিছে Apdcl ৰ ৱেব সাৰ্ভাৰটোত আপোনালোকে প্লিজ ব্যৱস্থা গ্ৰহণ কৰক ইয়াৰ ওপৰত কিবা এটা যাতে সকলোৱে এপ্লাই কৰিব পাৰে সিলেকশনটো পিছৰ কথা কাৰণ সব ইয়া GST ফাইল দি সিলেকশন নোহোৱাতকে ফাইল নিদিয়াকৈ সিলেকশন নহওক লাগিলে যি সকলে পাব তাৰ আপোনালোকে GST ফাইলটো বনাই দিব দিওক পিছত তেখেতসকলে বনাই ল'ব GST ফাইলটো তো এই ক্ষেত্ৰত মই আপোনালোকৰ কিছু সহায় বিচাৰিম মই যিসকল ভিউৱাৰ্ছ আছে যাতে আপোনালোকে এই ভিডিওটো অকমান শেয়াৰ কৰি দিয়ে আৰু চৰকাৰৰ দৃষ্টিগোচৰ কৰাই এই বস্তুটোৰ ওপৰত কাৰণ সব GST ফাইল ইমান এটা মানে বনালে বাৰু কি হ'ব এটো মই বাৰবাৰ কৈ থাকিব নিবিচাৰো বনাই কিনে এপ্লাই কৰিলে কামটো নাপালে তো হেতু ফাইলটো ভ্যালুলেছ ন তো फ्रेंड्स আপোনালোকক মই অনুৰোধ জনাম আগৰ ভিডিওটো আপোনালোকে মোক যেনেকৈ মৰম দিছে এই ভিডিওটো দিব আৰু প্লিজ শেয়াৰ কৰি দিব যাতে চৰকাৰৰ দৃষ্টিগোচৰ হয় আৰু আপোনালোকে সকলোৱে এপ্লাই কৰিবলৈ সক্ষম হয় কমসে কম এপ্লাইটো কৰি লও সিলেক্ট হোৱাটো পিছৰ কথা বাকি যদি আমি সিলেক্ট হৈ যাও তাৰ পিছত বাৰু GST ফাইলটো বনাই আমি আপডেট কৰাই দিম যাতে এপ্লাই খিনি কৰিব পাৰে সকলোৱে তাৰ ব্যৱস্থাটো চৰকাৰে কৰিব লাগে তো ভিডিওটো বেছি দীঘলীয়া নকৰো যিসকলে এতিয়ালৈকে ভিডিওটো লাইক কৰা নাই প্লিজ লাইক কৰি দিব এটা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি যাব এনে ধৰণৰ আপডেট পাই থাকিবলৈ তো फ्रेंड्स আজিলৈ এইখিনিতে ভিডিওটো সমাপ্ত কৰিছো ধন্যবাদ